ভোগৰ উৎসৱ ভোগালী বিহুলৈ মাজত মাত্ৰ এটা দিনহে বাকী। জীয়ৰী বোৱাৰী আইতা সকলো ব্যস্ত এতিয়া ঢেঁকীশালত বনাইছে বিভিন্ন পিঠা জলপান। নুমলীগড়ৰ গ্ৰাম্যাঞ্চলসমূহতো চলিছে ব্যাপক আয়োজন। মৰঙীৰ মটৰ গাঁৱত জীয়ৰী বোৱাৰী আইতা সকলো এতিয়া একেলগ হৈ গাঁৱৰ এঘৰত এনেদৰে প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। একেদৰে গাঁৱৰ যুৱকসকলে উৰুকাৰ নিশা একেলগে এসাঁজ খাবলৈ আনন্দ ফূৰ্তি কৰিবলৈ পথাৰৰ মাজত নিৰ্মাণ কৰিছে ৰংঘৰৰ আৰ্হিত ভেলাঘৰ। ভেলাঘৰৰ বাকৰিতে কঁকাল ঘূৰাই নাচিছে সকলোৱে। হয়, হেঁপাহৰ ভোগালী বিহুলৈ মাজত মাথো এটা দিন। এতিয়া প্ৰতিজন অসমৰ চহা অসমীয়াৰ এতিয়া ব্যস্ততাৰ অন্ত নাই। দিনে নিশাই লোকসকল ব্যস্ত হৈ পৰিছে হেঁপাহৰ ভোগালীক আদৰাত। আৰু মই বৰ্তমান উপস্থিত আছোঁ মৰঙী মৌজাৰ মটৰগাঁও অঞ্চলত। আৰু মটৰগাঁও অঞ্চলতো এটা ঘৰত দেখিবলৈ পোৱা গৈছে, এনেদৰে মই কেমেৰা পাৰ্চন জানমণি দত্তক দেখুৱাবলৈ ক'ম, মটৰগাঁও অঞ্চলতো এনেদৰে দেখিবলৈ পোৱা গৈছে এঘৰ লোকত ঘৰত এনেদৰে দেখা পোৱা গৈছে। এখন ঢেঁকীশালত গাঁৱৰ জীয়ৰী বোৱাৰী লগ হৈ একেলগে বিভিন্ন ধৰণৰ পিঠা পনা প্ৰস্তুত কৰাত তেওঁলোক ব্যস্ত হৈ পৰিছে। পুৱাৰে পৰা এনেদৰে দেখা পোৱা গৈছে এইসকল জীয়ৰী বোৱাৰী এনেদৰে ব্যস্ত হৈ পৰিছে। বিভিন্ন ধৰণৰ পিঠা পনা তেওঁলোকে প্ৰস্তুত কৰিছে, যিহেতু ভোগৰ উৎসৱ ভোগালী, আৰু ভোগালীত আচলতে সকলোৰে আনন্দৰ ফূৰ্তিৰে এসাঁজ খাবলৈ এনেদৰে তেওঁলোকে প্ৰস্তুতি চলাই থকা দেখিবলৈ পোৱা গৈছে। মোৰ লগত ইয়াৰ একাংশ স্থানীয় বাইদেউ আছে, মই পোনে পোনে জানিব বিচাৰিম। বাইদেউ, বিহুৰ যোগাৰ কেনেকুৱা? হয়, আমি এয়া বিহু যোগাৰ আমাৰ গাঁৱৰ জীয়ৰী বোৱাৰী আটাইকেইগৰাকী গোট খাই ইয়াতে আমি বিহুৰ যোগাৰ কৰিছোঁ। ভোগালী বিহুৰ এয়া বিহুৰ তিলপিঠা, বৰপিঠা, ঘিলাপিঠা, লাড়ু আদি কৰি আমি ইয়াতে যোগাৰ কৰিছোঁ। আৰু বিহুলৈ মাত্ৰ আৰু দুদিন বাকী, সেয়ে আমাৰ গাঁৱৰ ডেকা যুৱচামে ৰংঘৰ আকৃতিৰ এটি ভেলাঘৰ নিৰ্মাণ কৰিছে। আৰু সেই ভেলাঘৰতে আমি উৰুকা নিশা এসাঁজ মাছে মঙহে খাবলৈ আয়োজন কৰিছোঁ। মই আৰু মোৰ লগত বহুকেইগৰাকী লোক আছে, মই পোনে পোনে কথা পাতিব বিচাৰিম তেওঁলোকৰ লগত। বাইদেউ কি ক'ব, আজি কি কি বনাইছে? আজি ঘিলা পিঠা বনাইছোঁ, নাৰিকলৰ লাড়ু, তিলৰ পিঠা, তেনেকৈ পকা মিঠৈ বনাম। তাৰপিছত এতিয়া সেই পিঠাগুড়ি খুন্দিয়ে আছোঁ, এতিয়া সেই তিল পিঠা বনাই হ'বনে। আৰু গেলা পিঠা বনাবলৈও গেলোৱা পিঠা গেলাই থৈছোঁ, আৰু লাডু বনাবলৈও কিছুমান আছে, বনাবই লাগিব সেয়া। তাৰপিছত একে বনাই মানে আৰু গধূলিলৈ আৰু আকৌ ল'ৰাকেইটাকো অকণমান সহায় সহযোগ কৰি দিবগৈ লাগিব। ল'ৰাহঁতে এবাৰ কি নিৰ্মাণ কৰিছে? এটা ভেলাঘৰ সাজিছে তেওঁলোকে, ৰংঘৰৰ আকৃতিৰে ভেলাঘৰতে আহিছে। তাতে আৰু ল'ৰাবিলাকৰ লগত সহযোগ কৰি আমি গাঁৱৰ ডেকা বুঢ়া বয়বস্তৰ তাৰপিছত গাভৰুৰ ছোৱালী সকলো লগত লগ লৈ পেলাই ভেলাঘৰটি সাজিছোঁ। সেয়া ভেলাঘৰে তাতে ৰাতি আৰু উৰুকাৰ দিনা আনন্দ ফূৰ্তি কৰি ভালকৈ আনন্দ কৰিব আৰু ল'ৰা ছোৱালীবিলাকৰ লগতে লাগে। আৰু এইবাৰ পিঠা কি কি বনাইছে আৰু জলপান কেনেকুৱা প্ৰস্তুত কৰিছে? এই সান্দহ চিৰা, তেনেকৈ মুড়ি হুৰুম ফুটাইছোঁ, তাৰপিছত আকৌ এনেকৈ আখৈ, তাৰপিছত সান্দহ খুন্দিলোঁ, বৰা সান্দহ, তাৰপিছত চকুৱা সান্দহ, তাৰপিছত আকৌ এনেকৈ তিলপিঠা, ঘিলা পিঠা, গেলোৱা পিঠা, নাৰিকলৰ লাড়ু, তিলৰ লাড়ু, এনেকৈ সকলোতে বনাম আৰু। তাৰপিছত সুতুলি পিঠা, তাৰপিছত আকৌ ফুলা পিঠা, এনেকৈ আৰু বনাই কৰি সকলোকে ৰাইজক এসাঁজ খুৱাম বুলি ভাবিছোঁ আৰু মিলিজুলি আৰু। হয়, নিশ্চয়কৈ। এনেদৰে এইসকল চহা অসমীয়া এতিয়া দিনে নিশাই ব্যস্ত হৈ পৰিছে হেঁপাহৰ ভোগালীক আদৰাত। আৰু এনেদৰে দেখা পোৱা গৈছে যদিও ৰাজ্য চৰকাৰে বা স্বাস্থ্য বিভাগে ক'ভিডৰ ৰেচপি জাৰি কৰিছে, কিন্তু তাৰপিছতো দেখা পোৱা গৈছে এইসকল চহা অসমীয়াৰ মাজত হেঁপাহৰ ভোগালীক লৈ ব্যাপক ব্যস্ত। বাতৰি ডিজামৰ খবৰ সময় হৈছে এটি বাণিজ্যিক বিৰতিৰ।